Hello students, swagatam janaisu aneta class loi. So ami last spring lesson tu poriyechilu anish jain likha. Atare first part tu ami complete korisu already. Tar bisoy ami second part tu poriyechilu jot ami mukesh namor goraki bengal maker or story tu poriyechilu. So mukesh kot thake monot ase ne agor lasot ma koisilu noy mukesh kot thake ar mukeshe thoka thaikhonor bihotto mane ki horbabe bikkhat ei thaikhon. Oke, so tumhala kor bohu kisane parisa answer tu. So Mukesh thake Firozabadot aru eikhon hol Bengal making or karone famous. So Mukesh e koy je hi ejon motor mechanic hobo bisare kintu tar jitu poristhiti ba jitu onchol hi bak kore hi onchol tu eta ki koribole baddho korai ejon Bengal maker hisebe kam koribole baddho korai aru tar nisina henuka almost 20,000 all pray 20,000 lora swali teneke Bengal making industry bilakot kam kori ase jot totally kam hiote kam korato totally illegal kintu hiotor mak detak ba kono parents e bilak najane aru police o kono nor action noloy because police aru industry malik bilak mili thake. Okay, so ei dukhiya khini hodai dukhiya hoi ase tat Bengal making industry kam kora manu khini hodai dukhiya hoi ase bahut bosor noy bahut generation dure kam kori ase tat kino je logor kono unnati nai khodura bilak agor nisna bhanga singa bilak hoi ase porahuna kono nokore yar karon tu ki e log je dukhiya hoi ase kyo kam to korio ase khoror gote kijone Bengal making industry t kam kore eta kam koile ki hobo hetok bahut kom poisa dia hoy dormo hisebe ar kyo kom poisa dia hoy jate hiote hodai dukhiya hoi thake jate hiote kono din notun eko idea lobo nuare aro jodi kono bhai notun kiba idea loyo tete hole hiote ki kora hoy পুলিশে লৈ যায় ধৰি ভাল কাম কৰিলেও পুলিশে ধৰি লৈ যায় কিয় কাৰণ যদি তাৰে লৰা ছলে পঢ়া হুনা কৰে তেতিয়া হলে পঢ়া হুনা কৰিলে আৰু কোনোবাই বেংগল মেকিং ইনডাষ্ট্ৰিত কাম কৰিব যাব নেকি বা যদি বেলেগ এটা বিজনেছ কৰে যত অলপ পইচা বেছি পোৱা হ'ব কষ্ট কম হ'ব তাৰ পিছত তেওঁলোকে আৰু বেংগল মেকিং ইনডাষ্ট্ৰিত কাম কৰিব যাব নেকি সো বেংগল মেকিং ইনডাষ্ট্ৰিত কাম কৰিবৰ বাবে দুন তেতিয়া মানুহে নোহোৱা হৈ যাব যদি মানুহবিলাকে সেই দুখীয়া মানুহবিলাকে যদি বেলেগ কৰি কাম কৰিব যায় আৰু আৰু এটা কথা কি কাম কৰিব বাৰু তাত গল গলেও তো ইমান কম পইচাত কোনো কাম নকৰিব যদি মানুহবিলাকৰ হাতত পইচা থাকে পঢ়া শুনা থাকে সো ইণ্ডাষ্ট্ৰি মালিকবিলাকৰ কথা হ'ল কি যে দুখীয়া মানুহখিনি সদায় দুখীয়া কৰি ৰাখিব লাগিব তেওঁলোকে যাতে একো উপায় নাপায় একমাত্ৰ খাবৰ বাবে কিবা এটা কৰিবৰ মন যায় আৰু তেওঁলোকে কাম হিচাপে কি কৰিব পাৰে বেংগল মেকিং কামটো কৰিব পাৰে আৰু বেংগল মেকিং কামটো কৰিলে মানে জাষ্ট কিবাকে খাই জীয়াই থাকিব পাৰে তাত বাহিৰে একো নহয় আৰু তাতকে বেছিকৈ দিলে যে বেলেগ সিহঁতে এইটো কাম নকৰে সেইটোও বেংগল মেকিং ইণ্ডাষ্ট্ৰি মালিকবিলাকে জানে চ' দে ট্ৰাই টু কিপ দেম ভেৰি প'ৰ মানে যাতে সিহঁতে দুখীয়া হৈ থাকে সেইটো বস্তুত তেওঁলোকে গুৰুত্ব দিছিল অ'কে আমি সিদিনা এগৰাকী য়ং তিৰোতাৰ বিষয়ে পাইছিলোঁ যিজন খুব ফ্ৰেইল দুৰ্বল আছিল কোন আছিল তেওঁ মনত আছেনে কোন আছিল য়েছ তেওঁ আছিল মুকেশৰ বৌয়েক চ' মুকেশৰ বৌয়েক কম বয়সতে বিয়া হৈছিল তেওঁ আৰু হৈ কিন্তু তেওঁ এতিয়া কম বয়সতে দুৰ্বল হৈ পৰিছে কাৰণ তেওঁ খোৱা লোৱাবিলাক ভালকৈ নহয় ঘৰৰ বহুকেইজনৰ দায়িত্ব ল'ব লগা হৈছে অ'কে মুকেশৰ দেউতাকৰ বিষয়ে আমি পাইছিলোঁ লাষ্ট ক্লাছত মুকেশৰ দেউতাক এগৰাকী টেইলৰ হিচাপে কাম কৰিছিল প্ৰথমতে তাৰপিছত বেংগল মেকাৰ হিচাপে কাম কৰিলে কিন্তু কোনো এটা কাম কৰিয়ে তেওঁ ভালকৈ ইনকাম কৰিব নোৱাৰিলে আনকি তেওঁ নিজৰ ঘৰটোৱে সাজিব নোৱাৰিলে ঘৰটো সাজিব নোৱাৰিলে লগতে ল'ৰা দুটাক স্কুলত পঠাব নোৱাৰিলে তেওঁ মাত্ৰ এটা কামেই কৰিলে তেতিয়াও যিটো কাম জানিছিল বেংগল মেকিং সেইটো কামে প্ৰত্যেক দুটাকো শিকাই দিলে অ'কে চ' বাপেক হিচাপে হি ইজ ফেইল মানে তেওঁ ফেইলাৰ এতিয়া আমি ইয়াৰ পিছত দফাটোৰ পৰা পঢ়িম আমাৰ মুকেশৰ আইতাকে কিবা এটা ক'ব ৰ'বা কি কয় চাওঁ চ' ইট ইজ ইজ কৰম হিজ ডেষ্টিনী ছেইজ মুকেশেছ গ্ৰেণ্ডমাদাৰ হু হেজ ৱাচ হাৰ অ'ন হাজবেণ্ড গ' ব্লাইণ্ড উইথ দ্য ডাষ্ট ফ্ৰম পলিচিং দ্য গ্লাছ অফ বেংগলছ চ' মুকেশৰ আইতাকে কয় যে এইটো সিহঁতৰ কৰম বা দস্তিয়াস্তিনী মানে এইটোৱেই সিহঁতৰ মেইন কৰ্ম বা ভাগ্য সিহঁতৰ যে সিহঁতৰ এইটোৱে কৰ্ম মূল কৰ্ম এইটোৱে যে বেংগল মেকিং কৰাটোৱে মূল ধৰ্ম বা কৰ্ম মুকেশৰ আইতাকে এনেকৈ কয় আৰু মুকেশৰ আইতাকে কি দেখিছে জানা মুকেশৰ আইতাকে তেওঁৰ যিজন হাজবেণ্ড মানে মুকেশৰ ককাকে তাতে কাম কৰি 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 কম বয়সতে অন্ধ হৈ গৈছে সেই বেংগল মেকিং ইণ্ডাষ্ট্ৰিত কাম কৰি যিটো সেই গ্লাছৰ পৰা পলিচ কৰোঁতে যিটো গুড়া ওলাই ঘূৰাই ওলাই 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 চকুত পৰি পৰি চকুবিলাক নষ্ট হৈ গৈছে সেইটো তেওঁ নিজে দেখিছে মানে নিজৰ গিৰিয়েকৰ ক্ষেত্ৰতে সেনেকুৱা হৈছে তাৰপিছতো তেওঁৰো নাতিয়েকক কৈ আছে
এইটো তার কাম, এইটো মূল কাম, পড়িব লাগে এইটো। কেনে গন গিভে গড গিভেন লাইনেজ এভাৰ বি ব্ৰকেন, যে ভগৱানে দিয়া এনেকুৱা বৃত্তি এটা বাৰু ভাঙিব পাৰি নেকি, চিম্প্লাইজ তেখেতে যেন এইটোৱে বুজাইছিল। বৰ্ণ ইন দ্য কেষ্ট কাষ্ট অফ বেংগল মেকাৰ্ছ দে হেভ চিন নাথিং বাট বেংগলছ, চ' এনেকুৱা বেংগল মেকিঙৰ এটা জাতিত জন্মগ্ৰহণ কৰি তেওঁলোকে খাৰুৰ বাহিৰে একো দেখা নাপায়, চবতে খাৰুৱে খাৰু দেখা পায়, ইন দ্য হাউচ ঘৰত, ইন দ্য ইয়াৰ্ড চোতালত, ইন এভৰি আদাৰ হাউচ বেলেগৰ ঘৰত, এভৰি আদাৰ ইয়াত বেলেগৰ চোতালত, এভৰি ষ্ট্ৰীট ইন ফিৰোজাবাদ, ফিৰোজাবাদৰ প্ৰত্যেকটো ৰাস্তাত তুমি গ'লে কেৱল চাৰিওফালে বেংগল বেংগল বেংগলেই দেখা পাবা চাৰিওফালে, মানে বেংগল ইণ্ডাষ্ট্ৰীৰ লগত জড়িত কিছুমান বস্তুৱে তুমি দেখা পাবা। অ'কে, স্পাইৰেলছ অফ বেংগল ছানি গোল্ড, আচ্ছা এইটো ছানি গোল্ডেন নহয়, ছানি গোল্ড মানে গোল্ডেন কালাৰ আৰু, তো স্পাইৰেলছ অফ বেংগলছ, তো এনেকুৱা বেংগলছৰ স্পাইৰেল কিছুমান থাকে যে স্পাইৰেল স্পাইৰেল বাইণ্ডিং কৰা যায় তোমালোকে, চ' এনেকুৱা খাৰুবিলাক থাকে বিভিন্ন কালাৰৰ, পেডি গ্ৰীণ, ৰয়েল ব্লু, পিংক, পাৰ্পল, মুঠৰ পৰা এভৰি কালাৰ বৰ্ণ আউট অফ দ্য ছেভেন কালাৰ্ছ অফ ৰেইনব', ৰেইনব'ৰ সাতটা কালাৰ, গোটেইকেইটা কালাৰৰে খাৰু পোৱা যায়, লগতে সাতটা কালাৰ মিক্স কৰি তোমালোকে কোনোবা আৰ্ট কৰা নেকি গম পাবা যে আমি সেই সাতটা কালাৰ উপৰিও আৰু কিছুমান কালাৰ মিক্স কৰি, ধৰা হালধীয়া আৰু ৰঙা মিক্স কৰি দিলোঁ কিবা বেলেগ হ'ল, সেউজীয়া আৰু কিবা এটা মিক্স কৰি দিলোঁ বেলেগ হ'ল, সেইদৰে যিমান যিমান কালাৰ বনাব পাৰি মুঠৰ পৰা চববিলাক কালাৰে খাৰু পোৱা যায়। লাইন মাউণ্টছ ইন আনকেম ইয়াৰ্ডছ আৰ পাইল্ড অন ফ'ৰ হুইল হেণ্ড কাৰ্টছ পুছড বাই ইয়ং মেন এলং দ্য নেৰো লেন্স অফ দ্য চেণ্টি টাউন, চেণ্টি মানে দুখীয়া, প'ৰ সেই দুখীয়া টাউনখনত যিবিলাক নেৰো লেন্স আছে, সৰু সৰু লেন মানে ৰাস্তা, নেৰো মানে ঠেক, সৰু সৰু যিবিলাক ৰাস্তা আছে তাতে ডেকা ল'ৰাবিলাকে হেণ্ডকাৰ্ট, হেণ্ডকাৰ্ট মানে হাতেৰে ঠেলাবিলাক যে থাকে, সেই ঠেলাবিলাকত চাৰিটা চকা থকা এনেকুৱা হাতেৰে ঠেলাবিলাকত কি কৰে, তেওঁলোকে খাৰুৰ লগত জড়িত যিবিলাক বস্তু সেই বস্তুবিলাক ঠেলি ঠেলি নিয়ে। এণ্ড ইন ডাৰ্ক হাৰ্টমেন্স নেক্সট টু লাইন্স অফ ফ্লেমছ অফ ফিকাৰিং অইল লেম্প ছিট বয়জ এণ্ড গাৰ্লছ উইথ দেয়াৰ ফাদাৰ্ছ এণ্ড মাদাৰ্ছ, আৰু সৰু সৰু জুপুৰিবিলাকত, হাৰ্টমেন্স মানে জুপুৰি আবেলি সন্ধিয়া টাইমত বহুত দীঘলীয়াকৈ থাকে ন, এটাৰ পিছত এটা ঘৰ থাকে এনেকৈ, সন্ধিয়া তুমি গ'লে কি দেখা পাবা তাতে লাইন্স অফ ফ্লেম অফ ফ্লিকাৰিং অইল লেম্পছ, মানে সেই লেম্পৰ তেল ভৰোৱা সেই লেম্পবিলাক লাইন পাতি দূৰৰ পৰা দেখা পাবা, মানে প্ৰত্যেক ঘৰৰ মানুহে বাৰাণ্ডাত বা চোতালত লেম্পবিলাক উলিয়াই কি কৰে, ছিট বয়জ এণ্ড গাৰ্লছ ল'ৰা ছোৱালীসকলে বহে উইথ দেয়াৰ ফাদাৰ্ছ এণ্ড মাদাৰ্ছ মাক দেউতাকৰ সৈতে, ৱেল্ডিং পিচেছ অফ গ'ল্ড গ্লাছ ইন টু চাৰ্কল অফ বেংগলছ, তেওঁলোকে খাৰুবিলাক জোৰা লগাই ৱেল্ডিং কৰে আৰু চাৰ্কল অফ বেংগলছ বনায়, এনেকুৱা খাৰুৰ চাৰ্কল বনায়, দেয়াৰ আইজ আৰ মোৰ এডজাষ্টেড টু দ্য ডাৰ্ক ডেন টু দ্য লাইটছ আউটছাইড, আৰু এই ল'ৰা ছোৱালীবিলাকৰ মাক দেউতাকবিলাকৰ যেতিয়া যিবিলাক চকু, এই চকুবিলাক পোহৰতকৈ আন্ধাৰৰ লগত বেছি এডজাষ্ট হৈ গৈছে, সেই লেমৰ ক্ষীণ পোহৰত কাম কৰি কৰি সিহঁতে মানে কম পোহৰতে চকুৰে মনিব পাৰে বা এডজাষ্ট কৰিব পাৰে, বেছি পোহৰ দেখিলে চকু চাট মাৰি ধৰে, আমি যেনেকৈ হঠাৎ এটা বহুত হেলোজেন বা ডাঙৰ লাইট এটা বা চকুত পৰিলে আমি চকুটো দিগদাৰ পাওঁ, কাৰণ আমাৰ চকুটো এটা এডজাষ্ট হৈ থাকে, এটা নৰ্মেল এটা লাইট যিটো আমি পাওঁ সেইটোৰ লগত এডজাষ্ট হৈ থাকে, কিন্তু তাতকৈ বেছি পোহৰ পালে আমাৰ চকুৱে এইটো একচেপ্ট কৰিব নোৱাৰে, মানে চাট মাৰি ধৰে, চকুটো আমি মুদি দিওঁ, হয়নে, সেইটো হয়। চ' যদি আমি কনষ্টেণ্টলি বহুত বছৰ ধৰি বা বহুত দিন যদি এনেকুৱা কম পোহৰত আমি এডজাষ্ট হৈ যাওঁ তেতিয়া আমি আৰু বেছি পোহৰ এডজাষ্ট মানে চাব নোৱাৰোঁ, সেইটোৱে অলপৰ হৈছিল। ডেট ইজ ৱাই দে অফেন এণ্ড আপ লছিং দেয়াৰ আই চাইট বিফ'ৰ দে বিকাম এডাল্ট, আৰু সেইবাবে তেওঁলোকে প্ৰায়ে কম বয়সতে অন্ধ হৈ যাব লগা হয়। চ' আজি এইখিনিয়ে বুজালোঁ দিয়া, ইয়াৰ পিছৰ ক্লাছত আমি নেক্সটখিনি পঢ়িম, নেক্সট ক্লাছত এই লেচনটো শেষ হৈ যাব, কম কমকৈ গৈছোঁ, বেছি দীঘল লেচন, বেছি দীঘল ভিডিঅ' হ'লে তোমালোকে দিগদাৰ পোৱা। অ'কে, চ' থেংক ইউ।